নগাঁও চহৰৰ চুকিটোপত বৃহস্পতিবাৰে আনন্দ মিশ্ৰ বাহিনীৰ দলে অভিযান চলাই বুজন পৰিমাণৰ নিষিদ্ধ ড্ৰাগছ, নগদ ধন জব্দ কৰাৰ লগতে কুখ্যাত ড্ৰাগছ মাফিয়া গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয়। ধৃত ড্ৰাগছ মাফিয়াটো কচিটোপ হাজিপাৰাৰ তাজিমুল হক ওৰফে বিজু। অভিযানৰ সময়ত ঘৰটোৰ পৰা ডিফুৰ এগৰাকী ড্ৰাগছ মাফিয়াৰ পত্নীকো আটক কৰে আৰক্ষীয়ে। আৰক্ষীয়ে জব্দ কৰা ড্ৰাগছখিনি মহিলাগৰাকীৰ সহযোগত ডিমাপুৰত বিক্ৰী কৰাৰ পৰিকল্পনা কৰিছিল চক্ৰটোৱে। উল্লেখ্য যে তাজিমুল হক ওৰফে বিজু নগাঁও বৰবজাৰৰ এটা মাফিয়া চক্ৰৰো সদস্য। চক্ৰটোৱে দীৰ্ঘদিনৰ পৰা নগাঁও চহৰত বিভিন্নজনক দাবী ধমকি দি ধন সংগ্ৰহ কৰাৰ লগতে নগদ বৃহৎ ড্ৰাগছৰ ৰেকেট চলাই আহিছিল। দুদিন পূৰ্বে মাফিয়া চক্ৰটোৰ আন এজন সদস্য আৰ্জুল হকক নগাঁও আৰক্ষীয়ে ড্ৰাগছসহ গ্ৰেপ্তাৰ কৰি জেল হাজোতলৈ প্ৰেৰণ কৰে। তো কয় চকীটো ভাজিপাৰা বুলি কয়। আমি এটা বিশেষ সূত্ৰে আমি খবৰ পাইছিলোঁ, ইয়াত এজন ছৈয়দ তাজিমুল হক বুলি এজন ব্যক্তিয়ে ইয়াৰ পৰা অবৈধভাৱে এনেকুৱা ইলিগেলি ড্ৰাগছৰ বেপাৰ কৰি আছে বুলি। চ' এই বিশেষ সূত্ৰে আমি খবৰ পাই আমাৰ যিটো এন এছ টিম আছে ডিষ্ট্ৰিক্টৰ, তেওঁলোক আহি অলৰেডি চাৰ্চ কৰিলে, আমি খবৰ পালোঁ, আমি আহিলোঁ আমি টাউন ব্ৰাঞ্চৰ পৰা। গতিকে আমি গোটেই ঘৰ তালাচী কৰাৰ পিছত তেওঁলোকৰ ঘৰৰ পৰা আমি ছাছপেক্টেড ড্ৰাগছ পাইছোঁ আৰু কেছ পাইছোঁ, যিখিনি আমি তেওঁলোকে কৈছে যে এইখিনি যিখিনি তেওঁলোকে এইখিনি বিক্ৰী কৰা যিখিনি এনেকুৱা আজি সংগ্ৰহ হৈছিলে তেওঁলোকে আমি কেছ পাইছোঁ। ঠিক আছে, কেছটো আমি পাইছোঁ, কেছ প্ৰায় 16,000 প্লাছ। আজি যিটো তেওঁলোকে মানে ইয়ে হৈছে সেইটো আমি বৰ্তমান তাজিমুল হক বোলাজনক আমি ইয়ে কৰিছোঁ, এপ্ৰিহেণ্ড কৰিছোঁ আৰু সদ্যহতে অধিক সোধপোছৰ কাৰণে আমি অলৰেডি তেওঁক লগতে লৈ যাম থানালৈ। দুগৰাকী মহিলা তেওঁলোকক আমি সন্দেহ কৰিছোঁ, তেওঁলোক আজি দুদিনমানৰ আগতে ডিফুৰ মাজাত এটা কেছ হৈছিলে, তাত বহুত পৰিমাণৰ ড্ৰাগছ দিয়া হৈছিলে, যিজন এৰেষ্ট হৈছিলে তেওঁৰ ৱাইফ তেওঁ আহি আছিলে সি ইয়াতে, গতিকে এইটো এটা ধৰক এটা লিংক আছে বুলি আমি সন্দেহ কৰিছোঁ, তেওঁকো আমাৰ লগতে লৈ গৈছোঁ ফুটপোচৰ। নগাঁৱৰ পৰা জাকিৰ হুছেইনৰ ৰিপৰ্ট, নিউজ নেক্সট।